নমস্কার, মই আপোনালোকৰ কবিতাৰ সাজনীতি আপোনালোকৰ মাজত এটা নতুন চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই বিশেষ এটা নতুন ব্লগ লৈ আহিছোঁ, যিটো আপোনালোকে নিশ্চয় গম পাব। আৰু এবাৰ কৈ দিছোঁ, সেইখিনি ক'বলৈ বাকী আছিলে, সেইখিনি ক'ব লাগিছিলে। ৱেলকাম বেক টু মাই আৱাৰ ইউটিউব চেনেল। মই এটা বিশেষ ব্লগ লৈ আহিছোঁ, যিটো হ'ল আপোনালোকৰ মাজত টিভিত শ্ব' হৈ আছে, মানে এডভাৰটাইজ দেখাই আছে, নতুন এটা কলগেট ওলাইছিলে, যিটো হ'ল কলগেট ভিজিবল হোৱাইট, যিটো ৰেড কালাৰ পেকেট, দাঁতবিলাক যে দাঁতৰ দাঁত এডভাৰটাইজ দেখায় ৰিং লাইটৰ দৰে চাৰ্কেল টাইপ। তো সেইটো লৈ মই এইটো ব্লগ বনাম বুলি ভাবিছিলোঁ, নতুন ব্লগ আনিছোঁ আপোনালোকৰ মাজলৈ বুলি ক'ব বিচাৰিছোঁ। আপোনালোকে এই কলগেটটো লগাব, বহুতেই বহুত বহুত বহুতেই ভাল। আৰু মই 3 দিনমান লগাইছোঁ, 3 দিন মোৰ দাঁত চাইছিল। ফাৰ্ষ্টতে মোৰ হালধীয়া আছিলে, তাৰপিছত লাহে লাহে মই এইটো কলগেট চালোঁ, মই দেখিলোঁ টিভিত, এইটো কলগেট সঁচা হয় জানো। তো মই ভাবিলোঁ এইটো ট্ৰাই কৰি চাওঁ এবাৰ, যদি ভাল হয় তো মই ট্ৰাই কৰিম। তো আনিলোঁ, লোকেল মাৰ্কেটো পাব আপুনি এই কলগেটটো, বহুতেই ভাল আৰু ফ্ৰেছ হয় দাঁতবোৰ। আপোনালোকে দাঁতবোৰ বহুত, যাৰ তিনি মানে কি দাঁতবোৰ বহুত আগৰ পৰা হালধীয়া ৰংটো, আপোনালোকে কলগেটটো ট্ৰাই কৰি চাব, নিজে গম পাব। তেতিয়া মই মোৰ প্ৰমাণ পোৱাৰ বাবেতো আপোনালোকৰ মাজত আনিছোঁ ব্লগটো। তো এনেকৈ আপোনালোকৰ মাজত আৰু ভাল ভাল ব্লগ লৈ আনিম, আশা কৰিছোঁ আপোনালোকে নিশ্চয় মোৰ ভিডিঅ'টো চাই খুবেই ভাল পাব বুলি ভাবিছোঁ। তো যিখিনিয়ে আছিলে মোৰ ভিডিঅ'টো কথা বাদে, ব্লগটো আপোনালোকে নিশ্চয় থাম্বনেইলত দেখিছে মই কিহৰ ব্লগ দিছোঁ। তো মোৰ দাঁতকেইটা দেখিলে এনেকুৱা লাগিছে মোৰ দাঁতকেইটা, আগতকৈ মোৰ আগতে কথা কওঁতে আপোনালোকে ব্লগবোৰ দেখিছে চাগে, মোৰ অলপ অলপ হ'লে দাঁতবোৰ হালধীয়া হালধীয়া টাইপ। তো এতিয়া অলপ হ'লেও বগা পৰিছে, ট্ৰাই মই ভাল পাইছোঁ আৰু কলগেটটো লগাই কিনে। তো এইবাৰ যিখিনি আছিলে আৰু কি ক'ম, আৰু এনেকৈ আপোনালোকৰ মাজত নতুন নতুন ব্লগ দি পঠিয়াই থাকিম, চাব, স্কিপ নকৰাকৈ লাষ্টলৈকে চাই থাকিব। যিখিনি পাৰিছোঁ আপোনালোকৰ মাজত দেখাবলৈ ট্ৰাই কৰিছোঁ, আৰু এনেকৈ নতুন নতুন ব্লগ পাই থাকিব আপোনালোকে। আৰু কমেণ্ট ছেকশ্যনত ক'ব মোৰ ব্লগটো চাই কেনে পালে আৰু মোৰ দাঁতকেইটা দেখিলে কেনেকৈ পালে। তো কমেণ্ট ছেকশ্যনত ক'ব ভাল হৈছে, ভাল লাগিছেনে নাই দাঁতকেইটা দেখিবলৈ, আৰু ভিডিঅ'টো চাই কেনে পাইছে। তো ডিছক্ৰিপশ্যনততো আছেই মোৰ লিংকবিলাক, ফেচবুকৰ লিংকটো আছে, ইনষ্টাগ্ৰামৰ লিংক আছে, ইউটিউবৰ লিংক আছে, আপোনালোকে তাতে লিংককেইটা ফ'ল' কৰি দিলে, মোক ক্লিক কৰিলে পাই যাব। আৰু সেইখিনিয়ে, যাৰ আগৰ পৰাই দাঁতকেইটা হালধীয়া ৰং হৈ আছে তেওঁলোকৰ টাইম লাগিব, কলগেটটোত লেখাই আছে 1 উইক বুলি, তো টাইম লাগিব। আৰু যাৰ মানে বেছি দাঁত হালধীয়া হোৱা নাই, 3 দিনমানৰ পিছত আপোনালোকে ৰিজাল্টটো পাই যাব অলৰেডি, মোৰ চাওক বেছি দিন হোৱা নাই। মোৰ বেছিকৈ মনে হালধীয়া ৰংটো আছিলে, তো মই এইটো কলগেট লগাইছোঁ, ট্ৰাই কৰিছোঁ আৰু প্ৰমাণো পাইছোঁ, মই সেইকাৰণে আপোনালোকৰ মাজত ব্লগটো আনিছোঁ। আপোনালোকে ট্ৰাই কৰি চাব পাৰে, কলগেটটো বহুত খুবেই ভাল, ফ্ৰেছ হয় দাঁতকেইটা, দাঁতৰ বিষটোও কমায়, তাৰপিছত বহুত মানে দাঁতকেইটা বগা হয়, হালধীয়া দাগটো গুচি যাব কিন্তু, আৰু কলা যাৰ পোক আছে সেইবোৰো গুচি যাব, গুচি যাব। তো বাছ কলগেটটো আনিব, লোকেল মাৰ্কেটৰ পাব পৰা আপোনালোকে পাই যাব, আৰু সকলো দোকানতে পাব আৰু। তো কলগেটটো মোৰ এনেই আপোনালোকৰ 200 টো আছে। এই কলগেটটো বহুতেই ভাল, কলগেট ভিজুৱেল হোৱাইট, এইটো বহুত মানে কি টিভিত নতুনকৈ মানে দেখাইছে, তো ময়ো এইটো লগাই চাইছোঁ আজি 3 দিনে হ'ল। আপোনালোকৰ যাৰ তাত এই হালধীয়া আছে তেওঁলোকৰ অলপ ৰিজাল্টটো কম হ'ব, মানে কি সোনকালে নোলাই ৰিজাল্ট, মানে 1 দিনমান লাগিব, মানে তাৰ বেছিয়ে হালধীয়া হৈছে, আৰু যাৰ মানে বেছিদিন হোৱা নাই দাঁত হালধীয়া হয় তেওঁলোকৰ 3 দিনতে ৰিজাল্টটো পায়। আপোনালোকে এইটো ৰিজাল্টটো 1 বছৰ মানি মোৰ এনেকৈ 100, মোৰটো 145 লৈছে, তো 200ৰো আছে, যিটো মন যায় সেইটো লগাব পাৰে। তো
আৰু কি ক'ম, মোৰ এইখিনিয়ে আছিলে কলগেটৰ ওপৰত ক'ব লগা আছিলে। বহুত দিনৰ মূৰত মোৰ এইটো আশা আছে, বহুত দিনৰ পৰা দেখাই আছিল আৰু এইটো টিভিত মানে শ্ব দেখাই আছিল এডভাৰটাইজ, তো ভাবিলোঁ লগাম বুলি ট্ৰাই। ভিডিঅ'টো এইখিনিয়ে আছিল, বেছি লম্বা নকৰোঁ মই ভিডিঅ'টো। তো আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়া লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব, আৰু লগতে এই বেল আইকনটো বজাই দিবলৈ নপাহৰিব। তেনাজিলা, বাই বাই।